নমস্কার বন্ধু বান্ধবী সকল, ডিজিটেল নগাঁও জুলিলৈ স্বাগতম জানাইছো। যদি মোৰ চেনেলত নতুনকৈ চেছকিনো দিয়া সাবস্ক্রাইব বাটনটো ক্লিক কৰি দিব। আসাম পুলিচৰ ফালৰ পৰা সাব ইন্সপেক্টৰ 17টা পোষ্ট খালি হৈছে আৰু ইয়াৰ আপোনালোকৰ দৰমহা হ'ব 14,000ৰ পৰা 60,500 টকালৈকে। গেট পেড হ'ব 8,700 টকা আৰু ইয়াত ৱেবছাইটৰ লিংকটো দিয়া আছে, মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে গোটেইখিনি চেক আউট কৰি ল'ব আৰু ষ্টাৰ্ট ডেটটো মানে এপ্লাই কৰাৰ ষ্টাৰ্ট ডেটটো হ'ব 19 ফেব্ৰুৱাৰী 2023 আৰম্ভ হৈ গ'ল আৰু লাষ্ট ডেটটো হ'ব 5 মাৰ্চ 2023 লাষ্ট ডেটটো হ'ব। আৰু ডিটেইলছ ভেকেঞ্চি ডিটেইলছখিনি কৈ আছোঁ। আন যাব আছে 10টা, OBC MOBCৰ আছে 4টা, SC আছে 2টা, STPৰ আছে 1টা আৰু টোটেল 17টা। আৰু ইয়াত আপোনালোকৰ এই মানে সীমাটো হ'ব 20 বছৰৰ পৰা 26 বছৰলৈকে জেনেৰেল কাষ্টৰ। আৰু যদি আপোনালোকৰ SC STP STH হয় তেতিয়াহ'লে 26ৰ লগত 5টো যোগ হৈ যাব, আৰু যদি এই OBC MOBC হয় তেতিয়াহ'লে 26ৰ লগত 3টো যোগ হৈ যাব। আপোনালোকে গম পালে বয়সৰ সীমাটো আৰু গোটেইখিনি ডিটেইল। আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।